নমস্কাৰ দীপিকা কিচেন ব্লগৰ ইংৰাজী ভিডিঅ'লৈকে আপোনালোক আটাইকে পুনৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি পিঁয়াজ নহৰুবিহীন নিৰামিষ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টো সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনটো আপোনালোকে পোনপ্ৰথমে পাব। এই ৰেচিপিটো বনাবলৈ তেনেই সহজ আৰু খাবলৈ খুব সুস্বাদু হয়। তেন্তে আহকচোন বেঙেনাৰ এই সুস্বাদু ৰেচিপিটো কেনেকৈ বনালোঁ আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেন্তে আপোনালোকৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। তেন্তে আহক ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। বেঙেনাখিনি গোল গোলকৈ কাটি ল'ব লাগিব। ইয়াতে এটা বেঙেনা ব্যৱহাৰ কৰা হৈছে। এটা বাটিত দৈ 1/4 কাপ লৈ ল'ব। সোৱাদ অনুসৰি নিমখ দিব, হালধি গুড়ি দিব, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ, গৰম মছলা আৰু মিট মছলাখিনি দি দৈখিনি ভালকৈ ফেটি ল'ব লাগিব। অলপমান পানী দি দিব আৰু পানীখিনি দি ভালকৈ এটা ঘোল বনাই ল'ব। এটা বাটিত বেঙেনাখিনি লৈ ল'ব আৰু তাত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি ভালকৈ মিহলাই ল'ব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব। তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা বেঙেনাখিনি পিচি দি যাব আৰু দুইটা পিঠি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। বেঙেনা কেইপিচ ৰঙচুৱাকৈ ভজা হৈছে। এতিয়া থাল এখনত উলিয়াই ৰাখিব। সেই তেলখিনিতে গোটা জিৰা এচামুচ দি দিব, কেঁচা জলকীয়া 2টা দি দিব আৰু মিহিকৈ কাটি লোৱা বিলাহী এফাল দি দিব আৰু লৰাই লৰাই বিলাহীখিনি কোমল হোৱালৈকে ভাজিব লাগিব। এতিয়া বনাই লোৱা দৈখিনি দি দিব লাগিব। তাৰপিছত লৰাই লৰাই 5 মিনিটমান ভাজিব লাগিব। এতিয়া ভাজি ৰখা বেঙেনাখিনি দি দিব লাগিব। বেঙেনাখিনি দি ভালকৈ মিহলাই ল'ব। ভালকৈ উতলি যেতিয়া ঘন হৈ আহিব তেতিয়া ধনিয়া পাত কাটি দি দিব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ।